মন্ত্ৰী মহোদয়ে আমালৈ এই বহাগৰ পবিত্ৰ খনত যি শুভেচ্ছামূলক পত্ৰসহ আমাক বিহুৱানেৰে আদৰিব খুজিছে, আমি সঁচাই বৰ আহ্লাদিত হৈছোঁ। আৰু এই সুযোগতে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ লগতে তেখেতৰ পাৰিষদবৰ্গ তথা অসমবাসী ৰাইজলৈ আমি সেৱা ধৰিছোঁ আৰু আশা ৰাখিছোঁ এই জনপ্ৰিয় চৰকাৰৰ বুকুৰ আশা অসমৰ ৰাইজ, এই ৰাইজৰ উন্নতিৰ কাৰণে তেখেতসকলে যিখিনি প্ৰয়াস কৰিছে সেই প্ৰয়াস পৰমপ্ৰভু পৰমপিতাই উজ্বলি উঠাত যাতে আশীৰ্বাদ জনায় এইটোও আশা কৰিম। আৰু অসমখন তেখেতে আমাৰ দেশৰ আটাইকেইখন ৰাজ্যৰ ভিতৰত এখন প্ৰথম শ্ৰেণীৰ অসম গঢ়ি তুলিবৰ কাৰণে যি চেষ্টা কৰিছে, চাউলুং চুকাফাৰ আদৰ্শৰে অসম আজি এখন বৃহত্তৰ অসম বুলি আমি যি আজিলৈকে আমি জয়ধ্বনি কৰি আছোঁ সেই জয়ধ্বনি যাতে আকৌ বাজি উঠে সেই আশা কৰিছোঁ। আৰু মুখ্যমন্ত্ৰী মহোদয়ক পুনৰবাৰ মই তেখেতৰ এই প্ৰয়াসৰ প্ৰতি শ্ৰদ্ধা জনাই বহুত বহুত কৃতজ্ঞতা জনাইছোঁ আৰু প্ৰণাম জনাইছোঁ। এই বহাগৰ দিনটোত মোৰ বাবে এটা স্মৰণীয় দিন হৈছে, অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে সমগ্ৰ অসমতে জ্যেষ্ঠসকলক যিটো বহাগৰ উদগনি জ্ঞাপন কৰিছে তাৰ এগৰাকী ব্যক্তি হিচাপে মই আজি সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা পোৱা অসমৰ জাতীয় জীৱনৰ অন্যতম বস্ত্ৰ গামোচাখন পাই মই নিশ্চয়কৈ আনন্দিত হৈছোঁ আৰু আশা ৰাখিছোঁ এনেধৰণৰ চৰকাৰী পদক্ষেপে অনাগত দিনটোত জাতীয় জীৱনক অধিক শক্তিশালী কৰিব আৰু অসম চৰকাৰলৈ আমি ব্যক্তিগতভাৱে আমাৰ কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ।